ভগবান, পুলিশের লগত কেনেকে থাকো? ভয় নালাগে? লাগে মানে তেনেকে নালাগে, মইনো লগ পাও কত, কামৰ পৰা আজৰি পালেহে। ও মা, তই গেছটো জ্বলাব পাৰিবি নহয়? এ ৰচোন, পাহৰিছুই নহয়, এনেকে ডিঙি চেপি কেলে মাৰিবলৈ লৈছিল বাৰু, কিবা গম পাই নেকি? জানো, মানুহটো পুলিচে ধৰিছে, জেৰা কৰি আছে। কেলে এবাৰ পুতেৰে দাঁতত ঘঁহা মলম এটা আনিলোতে মুখত গঁহি কি হৈছিল? বাপৰে বাপ, কম ভয় খালো না, কথাটো কাকতিতা কব লাগিব, আজিহে আচল কথা উলব। এইটোৱেই মালিক হয় নেকি? গেছটো জ্বলা নাই ফুলগে, আই মূৰ্খ, গেছটো জ্বলা নাই, ভালেই হৈছে, এ মোৰ ঘৰটো আকৌ কেনেকৈ ছাই হৈ যাব। লাহেকৈ মাতো, বয়সীয়াল মানুহ হয়। বেছি খুচি থাকিলে সেইটো ফুটি যাব, শুনিছেনে নাই, আহক জ্বলাক নেকি? নাই জ্বলা, আমাৰ এও বৰ একেটা জীৱন হয়, কিবা এটা নোহোৱালৈকে লাগিয়েই থাকিব, নিজে মৰিবলৈ লৈছে, লাখ টকীয়া সম্পত্তি, কিবা এটা হব লাগিলে পথৰ ভিক্ষাৰী হব লাগিব। হেৰি ওলাই কওক যি হয় হব, এই কাকতিটা ফায়াৰ ব্ৰিগেডক খবৰ দিয়ে ভাল হব নেকি? ফায়াৰ ব্ৰিগেড খালি বেয়া চিন্তা কৰিবি নহয়, কিবা এটা ভাল চিন্তাত কৰাত নাই। হেৰি বুঢ়ী গৰাকীক ওলাই আহিবলৈ কওক, লাগি থাকিব নালাগে। ৰ'বচোন ৰ'ব, কি বুলি ক'লে বুঢ়ী? হেৰি মোৰ আগতে যি ক'লে তেওঁৰ আগত নক'ব, কুকুৰে কাঁইট নোখোৱা কৰিব। হ'ব নকওঁ, আন হ'ব জেঠা পে, এ হ'ব দে কিবা এটা আৰু, এই শুনিছেনে, ওলাই আহক, এই শুন আই আই উহ ৰাম, বুজিছে, অথনিৰ পৰা এনেই যুঁজি আছিলো, এতিয়া চাওক গৈছোন যাওক, সেইটো লাহেকে পকাই দিলো আৰু সেইডাল সেইডালেদি কেটাপকে মাৰি দিলো, জ্বলি গলে। বলক চাহ খাওঁগে আহক। এখেতক এখেত ভাৰাতীয়া পুলিচ, পুলিচৰনো চেহেৰা এনেকুৱা নে? পুলিচ শকত মুজ থকা পেটুৱা, এনেকুৱা মানুহকে পুলিচ বুলি কয়? আৰু এখেত নমস্কাৰ, মোক এই ভাড়াঘৰৰ মালিক বুলি। বাৰু মই পিছত আপোনাৰ লগত কথা পাতিম, মানে সেই ৰাতিপুৱা চাহকাপ খাবলৈ নেপালে বৰ কানে কানে লাগে, বুজিছে? হেৰি আহক ভিতৰলৈ। বোলা ঘটনাটো দেখোন কিবা চিৰিয়েলৰ নিচিনা হৈ গ'ল, চিৰিয়েলত যে সাসপেন্স কৰি কৰি গৈ থাকে তেনেকুৱা হ'ল। আজি ফোন কৰিছিলোঁ বুজিছ নাই, ফোন নধৰিলেও মাহীয়েৰে দিছিলে নাম্বাৰটো, এই চাহ ভাগি থৈছোঁ খাচোন। ক'ত ধৰিব ফোন, ব্যৱসায়ী মানুহ, ফোন নধৰিলেই গম পাব লাগে কিমান ব্যস্ত। তাকেই অ', মই আজিও ফোন এটা কৰিম বাৰু, মই মাহীয়েৰক সুধিছিলোঁ বুজিছ কি ব্যৱসায় কৰে। মাহীয়েৰে ক'লে বোলে মহানগৰত কাৰোবাক মাটি দৰকাৰ হ'লে তাক খবৰ কৰে বোলে। মাটি চাপ্লাইৰ? তাৰ মানে শক্তিমান এখন আৰু ডাম্পাৰ এখন, সেইকেইখনতো থাকিবই। অমান, মাটি চাপ্লাই কৰা মোৰ চিনাকি দুটামান আছে, সিহঁতেতো এটিপ মৰাৰ পিছতে এই বোলে স্প্ৰিং পাতি ভাগিলে, এইবাৰ বোলে চকাটোৱে ফুটিলে, দেখিয়ে আছোচোন। উফ, সেই মাটি নহয় অ', এই যে ঘৰ যে বনাই যে সেইটো মাটি, কাৰোবাক বোলে মাটি লাগিলেই তাক কয়, আৰু টকা বোলে ঢেৰ, বুজিছ নাই, এডোখৰ মাটি বিক্ৰী কৰিব পাৰিলে কিনোতাৰ পৰাও পইচা পায় আৰু বিক্ৰী কৰাজনৰ পৰাও পইচা পায়, বহুত পইচা বুলিও। আচ্ছা, মাটিৰ দালাল বুলি কোৱা, কৰিব পাৰি, কিন্তু শব্দটো শুনিবলৈহে অলপ বেয়া,
আজিকালি সোণাৰ লগতনো পেটৰ কি সম্পৰ্ক আছে ন? নহয়, তথাপিও এবাৰ চাই ল'ব লাগিব, বুজিছ নাই? ময়ো তালৈ ফোন এটা কৰিম বাৰু, কথাটো কিন্তু বুজি ল'ব লাগিব, বুজিছ? তুমি এতিয়া বেছি চিন্তা কৰিছা আৰু, বুজিছা? এইবাৰ কিন্তু হ'বই দেই, সেইটো খাটাং। নহয় মানে কি জান নাই, এই সৰু সৰু পইচাৰ কাৰণে বাপেৰক যে মই হাত পাতিব লাগে সেইটোকে নহওক বুলিয়ে মই এইখিনি কৰি আছো, বুজিছ নাই? ব্যৱসায়টো ভালকে জমাই ল'বলৈ দে, তাৰপিছত চাই থাক। ভাড়াঘৰখন আছে কাৰণে বাপেৰৰ ফুটনি তই কি চাবি? ঠিক ঠিক, মাৰ যে ইমান টেলেণ্ট আছে, মা যে ইমান প্ৰতিভাৱান মই জনাই নাছিলো। অ' 20 টকা এটা দিয়কচোন। 20 টকা? অ' সেইটোও নাই নহয়। তেতিয়াহ'লে কিনো ৰং চাবলৈ ৰৈ আছিলে ইয়াত? কোমল এখন পাই একেবাৰে নেৰাই হ'ল, ওপৰৰ পৰা বতাহো পাই আছেতো। পিছে হেৰি, এই ভূত বাংলাটোকে ৰখিবলৈ হ'বলৈ মাটি বাৰী বন্ধ কৰি থৈ পেলাই দৌৰি আহিছে। মা কচম, আপুনি ইয়াতে বহুত দিন পাই থাকে, এইটো কেম্পাছটোতো আটাইতকৈ পুৰণি মানুহ ময়েই, মোৰতো আপোনাক দেখা নাই। ভাড়াঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডয়েল, আগবঢ়াইছে ছুপাৰ ভেচমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেচমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচালা, বিবেল চো কিচমিচ পেলেটেলো, অটল অটো, গুড নাইট ফাস্ট গার্ড, কড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতং সে ফুর, চকি অর নথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেস্টিজ প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট, সাইকেল পিওর আগরবাতি, সেভরোলেট বিট, আৰু নিহাৰ জেসমিন। ৰিলিজ দিলে? নাই, কেওটক এইমাত্ৰ ফোন বাল্লো, গণজগিৰি আহিবেছি। ভালে কৰিছ খবৰ লৈ। কেওটৰ ঘৰলৈ গৈ খবৰ লবলৈ অলপ বেয়া লাগিব, আৰু কেওট ঘৰলৈ অহাৰ পিছত কেওটৰ মুখখন চাবলৈ বৰ দুখ লাগিব। মই খবৰটো দিলো আৰু সেই বৰা কৰিছো খবৰটো। এই থাৰ্ড ক্লাছক কিয় খবৰ দিছ? কালি মোক এৰি থৈ গাড়ীত উঠি গুচি আহিছে। তাৰমানে আপোনালোকৰ ঠিক আহা নাই? কথা হল কি, আমি তিনিও বৰা, মই, বৰাৰ পৰিবাৰ হাস্পাতালৰ পৰা ওলালো, গাড়ী এখন আহি ৰল। বৰাৰ পৰিবাৰে ক'লে যে মই ৰাজীৱ দাৰ লগত যাওঁ, তাৰমানে যোনে গাড়ী চলাই আহিছিলে তেওঁৰ নাম ৰাজীৱ। বোলে মই ৰাজীৱ দাৰ লগত যাওঁ, আপুনি কাকতিদাৰ লগত ঘৰলৈ গৈ থাকক। সি বজ্জাতৰ হাত দিয়ে কৰিলে কি, পৰিবাৰ আগত বহিল, সি পিছফালে বহিল, গুচি আহিল। বাপৰে বাপ, বৰা বিৰাট টেঙৰ মানুহ দে, ৰাতিৰ কথাটো আচ্ছা সেইগিলাখন কথা বাদ দিয়ক, বলুক। আচ্ছা ৰচোন ৰ, এই মেইন কালপ্ৰিটটো এই কেওটদাৰ লগত বোলে কিবা মিট মাত হৈ গেল। ভাল পাইছে না অকণমান? অকণমান বাৰু পাইছো। ঔষধো লগত লৈ আহিছো। বৰ অদ্ভুত কাৰবাৰ দেখিলো, আপুনি জানো পেপাৰ কিনে? সেইবোৰ বাদ দিয়ক, এই টকা 50টা দিয়কচোন। কিবা কোৱাহেন পালো? কৈছোৱে, টকা 50টা দিয়কচোন। 50 টকা? লগত নাই নহয়। কি দানো থাকে, 20 টকা এটাকে দিয়ক। কিনো কৈছে ভালকে কওকচোন, মই একো শুনাই নাই। নুশুনে আপুনি? 20 টকা এটা দিয়কচোন। 20 টকা? সেইটোও নাই নহয়। তেতিয়াহ'লে কিনো ৰং চাবলৈ ৰৈ আছিলে ইয়াত? 10 টকা এটাকে দিয়কচোন। দাদা মই যাওঁ, মাইকী মানুহজনী পইচা দি পঠাইছে দিয়ক। দিছে নেকি? হয় দিছে, যদি দিছে, ইয়াত কোনে দিছে কোনে নাই দিয়া সেইটো চাই থাকিব নালাগে। ভূত ভাল বাচিলো দেই। হেৰি নহয়, কেওঁ আপুনি বৰ আচৰিত মানুহ দেই। কেলে? লগৰ মানুহ বুলিয়ে হস্পিটেলত খবৰ কৰিবলৈ গৈছিলো, আপোনাক হস্পিটেললৈ খবৰ কৰিবলৈ যাওঁতে মোৰ নগদ 61 টকা খৰচ হৈছে, জানে নে নাজানে? আরে কেওট পালেহি, বডির কলকপ যাবিলাক ঠিক আছে? এই ডিঙি ঘটিকাটোত। সেইটো মাল কত থাকে? এইটো অকমান বিষ অনুভব করি আছো। আচ্ছা কথাটো নাকি, কালি এটেম্পটো মারদান নাকি? নহয় হে কলিতা, মই অফিসর পৰা আহি সিটি বাসত উঠিছিল, উঠি সেই দরজা মুখতে খাড়া হয়ে আছিল, তেনেতে বাসখন চলিল, চলার পিছত কোরবার পৰা লড়া এটা দৌড়া দৌড়িকে আহি এই স্টেপত ভৰি দিতা, সি স্লিপ খালে,
আকৌ সিও ধৰিবলৈ পালে মোৰ সেই উৰি থকা টাইডালতহে ধৰি চুচৰি গৈ বাছৰ ছেকেণ্ড ষ্টেপটোত ভৰি দিছে মাত্ৰ। তেনেকুৱাতে চিঞৰ বাখত বাছখন ৰ'ল। তাৰপিছত মোৰ অৱস্থা কাহিল, মই বেহুছ। আৰে মই কোৱা নাছিলো এই টাই বোলা মালটো বৰ ভাল নহয়। বুজিলোঁ, বুজিছে, বুজিলোঁ। মই জীৱনত টাই নলগাওঁ, ভাগ্য ভাল মই বাচি গ'লো। যদি চিপ লাগি গ'লহেঁতেন টাইডালত, চিপ লাগি গ'লহেঁতেন টাইডালত, যদি চিপ লাগি গ'লহেঁতেন টাইডালত, আপোনালোকৰ মুখকেইখন চাবলৈ নাপালোহেঁতেন মই আৰু কাকো টাই লগাবলৈ উপদেশ নিদিওঁ। মহন্ত ঘৰৰ ছোৱালীকেইজনী স্কুললৈ যাওঁতে টাই মাৰি যায়, তাহাঁতকো শিক্ষা এটা দিওঁগৈ। সিহঁতকো ক'ব? অঁ, কওঁগৈ টাই নলগাবলৈ। টাই টাই বাই বাই যাওঁ। মিছা মিছি টেনচন, মই আকৌ কেওঁত মৰিলে কি কি কথা ক'ম, শোকাবাৰ্তাত কি কি লিখিম, জুকিয়াই থৈছিলোৱেই নহয়। হয় নেকি? আৰু কেওঁত মৰাহেঁতেন ফকটীয়া খোৱাৰ এটা ব্যৱস্থাও হ'লহেঁতেন। কলিতা বল, ডিউটিলৈ নাযাওঁ? হয় কি ডিউটিক নাযাম, আমি নাকি লোন চাকৰি খাই দিব। ঠিক কথা কৈছ, আমি নিষ্ঠাৰে সুচাৰু ৰূপে নিজৰ ডিউটি পালন কৰিবই লাগিব, নহলে চৰকাৰ চলিব কেনেকৈ? চলিব কেনেকৈ বল? এনে মহাত্মা কেইজন ওলাইছে জানো নহয়। কোমল এখন পাই একেবাৰে নেৰাই হ'ল, ওপৰৰ পৰা বতাহো পাই আছেতো। পিছে হেৰি, এই ভূত বাংলাটোকে ৰখিবলৈ হ'বলৈ মাটি বাৰী বন্ধ কৰি থৈ পেলাই দৌৰি আহিছে। হেৰি, আহিবলৈ মোৰ উৎপাত হৈছিল নে তোমাৰ? বোৱাৰীহঁতে খাব, খাইছা নহয় এতিয়া নিজে ভাত ৰান্ধি। কথাবোৰ বুজিছা? এইখন বৰ কোমলহে একেবাৰে জাম্পিং কৰি থাকে। জাম্পিং কৰে নে কি কৰে, কৰি থাকক। সি ইমান দেৰি কৰিছে আহোঁতে, মই ভাতকেইটা ৰান্ধো বুলি ভাবিছিলোঁ। তাকেই, ৰাতি ৰাতি ডিউটি, বহুতে কৈছিল সি বোলে হাত তিয়াই ভাত খায়। ইয়াকে হাত তিয়াই ভাত খোৱা বুলি কয় চাগে। বোৱাৰীজনীকো এবাৰ লগ পোৱা হ'লে, আজিলৈকেতো দেখা সাক্ষাৎ হোৱাই নাই, বিয়া কৰালোঁ বুলি খবৰহে দিলে। এই হ'ব দিয়া, খবৰ যে দিছে, নহ'লেনো গাঁৱৰ সেইখন ঘৰ বোৱাৰীজনীক দেখুৱালাহেঁতেন কেনেকে, আৰু তোমাৰ মোৰ নিচিনা মানুহ চহৰৰ বিয়ালৈ আহিলাহেঁতেন কেনেকে। কথাবোৰ মোৰ কিবা ভাল লগা নাই, ইও সোনকালে অহা হ'লে। আরে ৰবকচোন ৰবক, এই আপোনাকতো মই আগে পিছে ইয়াতে দেখা নাই, আপনি কাবাক বিচাৰি আছে নেকি? নহয়, মই এইটো ঘৰতে থাকো বহুত দিনৰ পৰা ভাড়াত। মা কসম, আপনি ইয়াতে বহুত দিনৰ পৰা থাকে? এইটো কেম্পাছটোতো আটাইতকৈ পুৰণি মানুহ ময়েই, মইতো আপোনাক দেখা নাই। আচ্ছা, আপনি কোনটো ঘৰত থাকে? এইটো ঘৰত, এতিয়া ইয়াত মোৰ মা দেউতা আছে। ঐ এই বুঢ়া বুঢ়ী হাল, আপনার মাক দেউতাক নেকি? মর্নিংত কিন্তু চাহাম জমিছি। কি হল? বিশেষ একো হোৱা নাই, প্ৰব্লেম এটা আছিল সলভ হৈ গেল। আচ্ছা, সেইগিলাখন কথা বাদ দিয়ক। আগতে এটা এটা হাজৰিকা নামৰ মানুহ আছিল, তাৰ ঘৈণীয়েকো আছিল আপনার। হ'ব দিয়ক দাদা, আপুনি চিন্তা কৰিব নালাগে, প্ৰয়োজন হলে আপুনি মালিকৰ পৰিবাৰৰ কথাটো সুধি ল'ব। বুজিছে, কথাত একো নাই নহয়, কাগজ পত্ৰহে আচল কথা। পইচাৰ জোৰত অসমৰ এনআৰচি ৰূপেই সলনি হৈ গৈছে, ভাড়া ঘৰনো আৰু কি। আহোঁ দিয়ক, মোৰ দেৰি হৈছে। মা কচম, এটা ঠিক কথাই কৈ গেলাকাই, আই গিলাখান মাথা মাৰি থাকি একো লাভ নাই, 71 চনৰ পৰা ইয়াতে থাকা বুলি ক'লে কি হেৰিডাল হ'ব, কবাচি কথা আমাক। এতিয়া গা পা ধুই ভাত দুটামান খাই এগুমতি শুই লগৈ, ৰাতিটো টোপনি ক্ষতি নহয় জানো। মই গা ধুলোৱে দেউতা, মই য'ত কাম কৰোঁ তাত গা ধোৱাৰ সকলোখিনিয়ে ব্যৱস্থা আছে। আমি একো তোমাক অৱহেলা কৰা নাই, তুমিহে আমাক অৱহেলা কৰি আহিছা। এটা কথা নহয়, তুমি আমাক ইমান মাহীয়াৰ দৃষ্টিৰে কিয় চোৱা? এটা কথা কওঁ, প্ৰত্যেকজন পুত্ৰই হওক বা কন্যাই হওক, প্ৰত্যেকজন ল'ৰা ছোৱালীৰ কাৰণে বাপেকজন পৃথিৱীৰ আটাইতকৈ ডাঙৰ হেৰি।
দিয়া। ইমান দেরি করলি যে, দুপুরিয়াই হল দেখুন। মা, আমার অকমান সময় লাগে, আমার ডিউটির কোনো টাইম টেবিল ফিক্স না থাকে নয়। এ হব দে, এটা কথা পাতি থাকিব নালাগে। এটা গা পা ধুই ভাত দুটামান খাই এগুমতি শুই লগৈ, রাতি তো টোপনি ক্ষতি নহয় জানো। মই গা ধুলোয়ে দেউতা, মই যত কাম করো তাত গা ধোয়ার সকলখিনিয়ে ব্যবস্থা আছে। ব্রেকফাস্ট মানে জলপানও খালো। হে গোসাই, খাবলৈ দিয়ে নাকি? চাকরির যে খাবলৈ দিয়ে প্রথম শুনিলো দেই। এঘুমতি মারি লগৈ যা, টোপনি ক্ষতি হলে দিনত ভালকৈ শুব লাগে। বোপায়ো, স্বাস্থ্যটোহে আসল কথা। নাই নাই, মই অকমান শুলোয়ে, মানে আমি দুজন থাকো নহয়, এজন শুলে এজন হাড়ে থাকো। তহঁতে অকমান গরম পাইছো নেকি? ওপৰত সৌখন চলি থাকে নহয়, গরম কৰপৰা পাবি? অবশ্যে মাজে মাজে লাইটটো নাইকিয়া হয়, তেতিয়া সেইখন নচলে। অ হয় নেকি, লাইট গলে কি কৰো? মই ভালেই পাওঁ, ঘৰত থকা যেন পাওঁ। দেউতাই লগতে টৰ্চটো আনিছে নহয়। হেৰা, ভাত হলে তাক দি দিবা হে, আকৌ বা কি কাম ওলাই? বোৱাৰীয়ে যে গৈ পেলাই মাকৰ ঘৰত থাকেগৈ, আচল কাৰণটো হৈছে এইটোৱেই। সি ৰাতি ৰাতি ডিউটি কৰিব, তাই বাৰু এইখন ঘৰত অকলে অকলে থাকিব পাৰেনে? হেৰা, অৱশ্যে নাইট শ্বিফ্ট কৰাবিলাকৰ হেনো বহুত লাভ। আমাৰ ভদ্ৰামে নাইট শ্বিফ্ট কৰি কিছু গোটালে। মনে মনে থাক, আমাৰ ল'ৰা সেই ভদ্ৰাম চোৰৰ লগত নিৰি যাব দেই। সেই মেট্ৰিক ফেইলটোৱে আমাৰ ইয়াত কি জোৰ পাব হে? হ'ব দিয়া, এনেই কথা এটাহে কৈছো। হেৰা, সি আহিছে। আজি দুদিনমানৰ পৰা মাক পুতেকৰ মাজত ফুচফুচনি গুণগুণনি। কেচটো কি? মই ওচৰলৈ গ'লেই কথা বন্ধ কৰি দিয়ে আৰু সিহঁতে এনেকুৱা দেখুৱায় যেন একোৱেই নাই, মোক গুৰুত্ব নিদিয়া হৈছে। আহা, মোৰ বিৰুদ্ধে মাক পুতেকৰ ষড়যন্ত্ৰ চলিছে। কাকতি সাৱধান হ। কিন্তু কি ষড়যন্ত্ৰ, উদঘাটন কৰিব লাগিব। হাৰা, শুনিছা? শুনিছা হাৰা? কিয়ল? মই মাৰকহে মাতিছিলো, তই কি হল বুলি কিয় কৈছ? মা এতিয়া আহিব নোৱাৰে, ফোনত অলপ গুৰুত্বপূৰ্ণ কথা পাতি আছে। মাৰেও গুৰুত্বপূৰ্ণ কথা পাতিব পৰা হল? মাক কওনে তুমি যে এনেকে হাঁহিছা? মাকৰ হনুমান। আচ্ছা, তহঁত দুটাৰ মাজত এই যে চলি আছে, এই যে কিবা কাৰবাৰ চলি আছে, এই প্লেনটো কি? বাপেৰক এনেদৰে অৱহেলা কৰিছ কিয়? আমি একো তোমাক অৱহেলা কৰা নাই, তুমিহে আমাক অৱহেলা কৰি আহিছা। এটা কথা নহয়, তুমি আমাক ইমান মাহীয়াৰ দৃষ্টিৰে কিয় চোৱা? আমাৰ বিশেষ মৰ্যাদা তুমি কিয় কৰ্তন কৰি আহিছা? এ তেৰিকা, তই যেনেকৈ কথাবিলাক কৈছ, মই যেন কেন্দ্ৰীয় চৰকাৰ, তই ৰাজ্য চৰকাৰ, সেইবিলাক বাদ দে। মই যি কৰিছো আমাৰ সকলোৰে ভালৰ কাৰণে কৰিছো। আৰু এটা কথা নহয়, মাৰক এই যে ভাড়াঘৰৰ নতুনকৈ ল'ৰাটোৱে ভাড়া লৈছে, মাৰক কিবা পইচা দিছে নেকি? মানে দিয়াৰ কথা আছিল। ক'ব নোৱাৰো, ক'ব নোৱাৰো সেইবোৰ কথা, মাক সুধি ল'বা। আৰু এটা কথা, তোমাৰ মুখলৈ চাই আৰু আমি জীয়াই নাথাকোঁ, আমি নিজেই স্বাধীন হওঁ, কাৰো ওপৰত আমি আৰু আশা কৰি নাথাকোঁ। বুজি পালা? নাপালা, বুজি পাবা ৰবা। বুজি পোৱা নাই কাৰণে এইটো দিগদাৰ হৈছে। হা, কি হৈছ? সৰ্বজন আমাৰ অৱচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ ডয়েল।
আগবঢ়ালে সুপার ভেসমল 33 কেস কালা সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কমাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল পান মশালা বিবেল সো কিসমিস পেলেটেলো অটল অটো গুড নাইট ফাস্ট গার্ড কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফতক সে ফুর চৌকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেসটিস প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশালা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট সাইকেল পিওর আগরবাতি সেভরোলেট বিট আর নিহার জ্যাসমিন।